প্ৰিয় হাজাৰজনৰ মাজত এজন স্পেচিয়েল মাত্ৰ এজন বা এজনীয়ে থাকে। অজুহাত বিচাৰি চিনাকি আৰু অজানিতে হোৱা বাৰ্তালাপ সঁচাই বৰ ৰোমান্টিক। তাইক লগ পোৱাৰ সময়ত কিজানি প্ৰেম ভাল পোৱা একোৱেই জ্ঞাত নাছিল মোৰ বাবে। আছিল মাথো আকৰ্ষণ আৰু কিছু মিঠা অনুভূতি। কথা এষাৰ আছে নহয়, বোলে বয়সে নেমানে প্ৰেমৰ সীমনা। জীৱনত এটাই বিচাৰিছিলোঁ, সপোন আকাশৰ জোনাকীজনী তাই হওক। তাইৰ লগত চিনাকি হোৱাৰ পৰাই যেন তাই মোৰ হৃদয়ৰ এটা কোণত থিতাপি লৈছিল সংকোপনে। সময় বাগৰিল চিনাকিৰ ৰোল, সম্পৰ্ক হ'ল বন্ধুত্বৰ। বন্ধুত্বৰ জানো কিবা চৰ্ত আছে? নাই। আজিকালি বোলে ফ্ৰেণ্ড নহয়, বেষ্ট ফ্ৰেণ্ডহে প্ৰয়োজন। অতি কম সময়ৰ ভিতৰত আমি বেষ্ট ফ্ৰেণ্ড হ'লোঁ। সম্পৰ্কটো গভীৰ হৈ আহিল। এটাই আনটোৰ খবৰ নোলোৱাকৈ বা ৰাতিপুৱা শুই উঠি দুটাই গুড মৰ্ণিং নিদিলে যেন ৰাতিপুৱাই নহ'ব। মুঠতে এতিয়া যেন দুয়োটা একেই। ভাল লগা, বেয়া লগা, সুখ দুখৰ প্ৰত্যেকটো কথাই কোৱা হৈ পৰিলোঁ এটাই আনটোক। যেন এটাই আনটোৰ পৰা একো লুকুৱাবই নোৱাৰে। ঠিকেই আছিল যেতিয়ালৈকে তাইক মই লগ পোৱা নাছিলোঁ সন্মুখত। কথা এষাৰ আছে নহয়, কোনোবা প্ৰেমত পৰিলে বোলে ওচৰৰ সৰহখনো ঢুকি পায়। ঠিক তেনেকুৱাই হৈছিল মোৰ লগত। তাইৰ সেই মিচিকিয়াই মৰা 440 ভল্টৰ হাঁহিটোৱে যেন মোৰ হৃদয়ৰ কোনোবাখিনিত বাৰুকৈ আঘাত কৰিছিল। সম্পৰ্কটো বন্ধুত্বৰ আছিল আমাৰ। নাজানো কিয় তাইৰ সেই হাঁহিটোৱে মোক তাইৰ কাষলৈ লৈ যাব খুজিছিল। মোৰ এনে লাগিছিল যেন তাইক লগ পোৱাৰ পাছৰ পৰাই যেন সেই স্বপ্নীল আকাশৰ জোনাকীজনীৰ আশাত অমি থকা প্ৰেমৰ সেই জুইকুৰা দপ দপকৈ জ্বলি উঠিছিল মোৰ কোমল কলিজাত। মই নিজকে হেৰুৱাই পেলাইছোঁ নেকি তাইৰ মাজত। তাইৰ সেই ৰঙা লিপষ্টিকৰ মাজেৰে মৰা হাঁহিটোৱে যেন মোৰ হৃদয়খন হাত পেলাই দিয়ে। এনে লাগে যেন সদায় মই মাথো তাইৰ সেই হাঁহিটোৰ কাৰণ হৈয়ে থাকোঁ। তাইৰ সৰু সৰু অভিমানবোৰো দিনক দিনে মোৰ প্ৰিয় হৈ পৰিছিল, ঠিক তাইৰ দৰে। এতিয়া সম্পৰ্ক এনেকুৱা যেন তাইৰ পৰা একো লুকুৱাব নোৱাৰা হৈ পৰোঁ। কেতিয়াবা অজুহাত পালেই কৈ পেলাওঁ, ভাল পাওঁ ৰে তোক নিজতকৈও বেছি। তাইৰ বাবে মোৰ কবিতাই সুৰ লয়। ভাবি আচৰিত হওঁ, কবিতাৰ জানো সুৰ থাকে? হয়তো সম্ভৱ নহয়, কিন্তু মনে কৈ থাকে তাই হাঁহিলে যেন মোৰ কবিতাই সুৰ লৈ উঠে আৰু মোৰ কলিজাত উদ্বেগ হয় তাইৰ নামত অনেক সুকীয়া প্ৰেমৰ মাদকতা। কিদৰে বুজাওঁ তাইক? তাইৰ সেই অভিমান খঙৰ কাৰণেইতো তাইৰ প্ৰতি মোৰ ভালপোৱা গভীৰ হৈ উঠলি উঠিছে। এইদৰেই থাকক তাই মোৰ কাৰণে সদায় স্পেচিয়েল।